কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়েছে। আজি গুরুত্বপূর্ণ কেবিনেট আছিল ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্বত। সেই কেবিনেটত নটা গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয়েছে। কি কি আগবাইছে আপনাদের এই মুহূর্তে? ডাঙর ঘোষণা, ডাঙর সিদ্ধান্ত, নটা হিমন্ত বিশ্বর কেবিনেটত। 10 মে'ৰ ভিতৰত সম্পূৰ্ণ হ'ব 1 লাখ নিযুক্তি প্ৰক্ৰিয়া। এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেবিনেটত। চৰকাৰৰ দুবছৰীয়া বৰ্ষপূৰ্তি সম্পন্ন কৰিব নিযুক্তি প্ৰক্ৰিয়াত। মহানগৰীৰ প্ৰতিগৰাকী মহানগৰীকলৈ ডাঙৰ খবৰ আহিছে। কেবিনেটে এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। 5 জনতকৈ অধিক কৰ্মচাৰী থকা ব্যৱসায়িক প্ৰতিষ্ঠানলৈ ক্ষেত্ৰত এক কেবিনেটৰ ডাঙৰ সিদ্ধান্ত। G+2 অট্টালিকা থকা গৰাকীয়ে লগাব লাগিব CCTV। এয়া কেবিনেটৰ ডাঙৰ সিদ্ধান্ত। 5 জনতকৈ অধিক কৰ্মচাৰী থকা ব্যৱসায়িক প্ৰতিষ্ঠানেও CCTV লগাব লাগিব। কমেও এমাহৰ CCTV ফুটেজ বেকআপ ৰাখিব লাগিব, অৰ্থাৎ ষ্টৰেজ কৰি ৰাখিব লাগিব এমাহৰ CCTV ফুটেজ। প্ৰয়োজনত প্ৰশাসনে সংগ্ৰহ কৰিব CCTV ফুটেজ। ৰাজ্যিক কাৰিকৰী শিক্ষা সংসদে প্ৰদান কৰা 3 বছৰীয়া অভিযান্ত্ৰিক ডিপ্ল'মা উচ্চতৰ মাধ্যমিক আৰু দ্বাদশ শ্ৰেণীৰ সমতুল্য হিচাপে স্বীকৃতি প্ৰদান। আজি কেবিনেটত এই সিদ্ধান্ত গ্ৰহণ কৰিছে, এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছোঁ, ৰাজ্যিক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত, 9টা ডাঙৰ সিদ্ধান্ত। আৰু বিশেষকৈ G+2 যাৰ যাৰ ঘৰত আছে তেওঁলোকে CCTV ফুটেজ লগাব লাগিব, CCTV কেমেৰা লগাব লাগিব। আৰু যিসকল যি প্ৰতিষ্ঠানত 5 জনতকৈ অধিক কৰ্মচাৰী আছে তাতো CCTV লগাব লাগিব। এয়া ৰাজ্যিক কেবিনেটে ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু বেকআপ ৰাখিব লাগিব এক মাহৰ CCTV ফুটেজ বেকআপ ৰাখিব লাগিব। এয়া কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ বাতৰি আমি আপোনালোকক জনাই আছোঁ, 5 জনতকৈ অধিক কৰ্মচাৰী থকা ব্যৱসায়িক প্ৰতিষ্ঠানে লগাব লাগিব CCTV। আৰু G+2 যাৰ অট্টালিকা আছে সেইগৰাকীয়েও CCTV লগাব লাগিব। আৰু সেই CCTV ফুটেজ একমাহৰ বেকআপ হিচাপে ৰাখিব লাগিব। মহানগৰত যিধৰণে ক্ৰাইম বাঢ়িছে, যিধৰণে অপৰাধ বাঢ়িছে, সেই অপৰাধৰ সময়তে ৰাজ্যিক কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে যে কমেও এমাহৰ CCTV ফুটেজ বেকআপ হিচাপে ৰাখিব লাগিব। এই 9টা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে ৰাজ্যিক কেবিনেটে। গৰ্মেণ্টৰ 2 মে'ৰ ভিতৰতে আমি টাৰ্গেট লৈছোঁ যে আমাৰ গৰ্মেণ্টৰ 2 বছৰৰ দিনাখন আমি 40,000 মান নিযুক্তি একেলগে একেদিনাই কৰিব খুজিছোঁ। ক'ৰবাত 10 মে' নহ'লে 12 মে' হ'ব, কিন্তু মই মোৰ মনত এইটো আশা লৈ আছোঁ যে আমি গৰ্মেণ্টৰ 2য় বছৰ পূৰ্তিৰ দিনা বা তাৰ আশে পাশে আৰু 40,000 নিযুক্তি আমি কৰি ল'ম। 10 মে'ৰ ভিতৰতে আমি টাৰ্গেট লৈছোঁ যে আমাৰ গৰ্মেণ্টৰ 2 বছৰৰ দিনাখন আমি 40,000 মান নিযুক্তি একেলগে একেদিনাই কৰিব খুজিছোঁ। ক'ৰবাত 10 মে' নহ'লে 12 মে' হ'ব, কিন্তু মই মোৰ মনত এইটো আশা লৈ আছোঁ যে আমি গৰ্মেণ্টৰ 2য় বছৰ পূৰ্তিৰ দিনা বা তাৰ আশে পাশে আৰু 40,000 নিযুক্তি আমি কৰি ল'ম। 10 মে'ৰ ভিতৰতে আমি টাৰ্গেট লৈছোঁ যে আমাৰ গৰ্মেণ্টৰ 2 বছৰৰ দিনাখন আমি 40,000 মান নিযুক্তি একেলগে একেদিনাই কৰিব খুজিছোঁ। ক'ৰবাত 10 মে' নহ'লে 12 মে' হ'ব, কিন্তু মই মোৰ মনত এইটো আশা লৈ আছোঁ যে আমি গৰ্মেণ্টৰ 2য় বছৰ পূৰ্তিৰ দিনা বা তাৰ আশে পাশে আৰু 40,000 নিযুক্তি আমি কৰি ল'ম।